আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছোঁ অৰুণিতা দেৱীয়ে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দেশবাসীক তেওঁলোকে স্বচ্ছ ভাৰত অভিযানৰ ক্ষেত্ৰত প্ৰদৰ্শন কৰা আগ্ৰহ আৰু উদ্যম চৰকাৰৰ জল শক্তি অভিযানৰ ক্ষেত্ৰতো প্ৰদৰ্শন কৰিবলৈ আহ্বান জনাইছে। তেওঁ কয় যে দেশে ইতিমধ্যে স্বচ্ছতাৰ ক্ষেত্ৰত প্ৰায় সম্পূৰ্ণতা লাভ কৰিছে আৰু ইতিমধ্যে দেশৰ বহুকেইখন ৰাজ্য মুকলিত মলত্যাগমুক্ত দেশ হিচাপে স্বীকৃত হৈছে। নতুন দিল্লীত আয়োজিত ষষ্ঠ ভাৰত জল সপ্তাহ 2019 অংশগ্ৰহণ কৰি ৰাষ্ট্ৰপতি শ্ৰীকোবিন্দে কয় যে অহা 2 অক্টোবৰত দেশে জাতিৰ পিতা মহাত্মা গান্ধীৰ 150 সংখ্যক জন্ম জয়ন্তী উদযাপন কৰাৰ লগতে সেইদিনাই আনুষ্ঠানিকভাৱে স্বচ্ছ ভাৰত অভিযানৰ সামৰণি ঘোষণা কৰা হ'ব। 2024 চনৰ ভিতৰত দেশৰ প্ৰত্যেকঘৰ গাঁওবাসীকে পানী যোগান নিশ্চিত কৰাৰ উদ্দেশ্যে চৰকাৰে জল জীৱন অভিযান আৰম্ভ কৰিছে বুলি উল্লেখ কৰি ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে বৰ্তমান দেশৰ 18% গ্ৰাম্যবাসীয়ে পাইপযোগে যোগান ধৰা পানীৰ সুবিধা লাভ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰসংঘৰ 74 সংখ্যক সাধাৰণ অধিৱেশনত অংশগ্ৰহণ কৰি লিডাৰ্ছ ডায়লগ অন ষ্ট্ৰেটেজিক ৰেছপন্স টু টেৰৰিষ্ট এণ্ড ভায়লেণ্ট এক্সট্ৰিমিষ্ট নেৰেটিভছ বিষয়ত ভাষণ দি সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে সংঘবদ্ধ হ'বলৈ সদস্য দেশসমূহক আহ্বান জনাইছে। তেওঁ কয় যে সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে এক উচ্চমানৰ পৰিকল্পনাৰ লগতে আঞ্চলিক তথা দ্বিপাক্ষিক পৰ্যায়ত প্ৰত্যেকেই এই ক্ষেত্ৰত নিজৰ নিজৰ বিচক্ষণতা আৰু চোৰাংচোৱা তথ্য বিনিময় কৰিব লাগিব। ভাৰতবৰ্ষই ইয়াৰ মিত্ৰ দেশসমূহৰ সৈতে এই ক্ষেত্ৰত পৰস্পৰৰ সহযোগিতাৰে কাৰ্যপন্থা হাতত লৈছে বুলি শ্ৰীমোদীয়ে তেওঁৰ ভাষণত উল্লেখ কৰে। কেন্দ্ৰীয় বিজ্ঞান আৰু প্ৰযুক্তি তথা স্বাস্থ্যমন্ত্ৰী ডঃ হৰ্ষবৰ্ধনে আজি নৱজাত শিশুৰ জন্মগত তথা বংশানুগত ৰোগৰ সংক্ৰমণ প্ৰতিহত কৰাৰ উদ্দেশ্যে উম্বিত নামে এক আঁচনি মুকলি কৰে। নতুন দিল্লীত আয়োজিত এই সম্পৰ্কীয় এক অনুষ্ঠানত অংশগ্ৰহণ কৰি শ্ৰীহৰ্ষবৰ্ধনে কয় যে জন্মগত আৰু বংশগত ৰোগসমূহ এক গুৰুত্বপূৰ্ণ স্বাস্থ্যজনিত সমস্যা আৰু এইসমূহৰ সঠিক নিৰূপণৰ বাবে উপযুক্ত পৰীক্ষা আৰু পৰামৰ্শ সেৱাৰ প্ৰয়োজন। একে সময়তে মন্ত্ৰীগৰাকীয়ে নেশ্যনেল ইনহেৰিটেড ডিজিজ এডমিনিষ্ট্ৰেচন নিদানো মুকলি কৰে। ৰাজ্য চৰকাৰৰ পৰিবহণ বিভাগে নিৰ্ধাৰণ কৰি দিয়া যান বাহন সংশোধনী আইনখন ৰাজ্যত আজিৰে পৰা কাৰ্যকৰী হৈছে। অসম চৰকাৰৰ পৰিবহণ বিভাগে এক নিৰ্দেশনাযোগে যান বাহনৰ আইন ভংগ কৰাৰ ক্ষেত্ৰত জৰিমনাৰ বাবে নিৰিখ নিৰ্ধাৰণ কৰি দিছে। এই বিষয়ে এক চৰকাৰী বিবৃতিত প্ৰকাশ কৰা অনুসৰি অনুজ্ঞাবিহীন আৰু অতিমাত্ৰা বেগেৰে চলোৱা যান বাহনৰ ক্ষেত্ৰত 5,000 টকাৰ জৰিমনা, বায়ু আৰু প্ৰদূষণৰ বাবে 10,000 টকা, গাড়ীৰ চালকে ছিট বেল্ট নলগোৱা আৰু 14 বছৰৰ তলৰ ল'ৰা ছোৱালীক ছিট বেল্ট নলগোৱাৰ ক্ষেত্ৰত 1,000 টকা আৰু জৰুৰীকালীন বাহনসমূহক বাট এৰি নিদিয়াৰ ক্ষেত্ৰত 10,000 টকাকৈ জৰিমনা বিহা হ'ব। ইয়াৰ উপৰিও দুচকীয়া যান বাহনৰ 2জনকৈ অধিক আৰোহী আৰু হেলমেট পৰিধান নকৰিলেও 1,000 টকাৰ জৰিমনা বিহাৰ ব্যৱস্থা কৰা হৈছে। চাহ বাগিচাসমূহৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা পদক্ষেপ হিচাপে ৰাজ্যৰ 651খন চাহ বাগিচাৰ চিকিৎসালয়ৰ বাবে বিনামূলীয়া ঔষধ আঁচনি আজি উদ্বোধন কৰা হয়। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি এই আঁচনিখন আনুষ্ঠানিকভাৱে মুকলি কৰে। ইয়াৰ অন্তৰ্গত এতিয়া অসমৰ 651খন চাহ বাগিচাৰ চিকিৎসালয়ত 142বিধ অত্যাৱশ্যকীয় ঔষধ বিনামূলীয়াকৈ যোগান ধৰা হ'ব। উল্লেখযোগ্য যে বিশ্ব স্বাস্থ্য সংস্থা হু আৰু GMP স্বীকৃতিপ্ৰাপ্ত 100তকৈও অধিক ঔষধ উৎপাদনকাৰী সংস্থাই এই ঔষধসমূহ যোগান ধৰিব। ইয়াৰ উপৰিও এই আঁচনিৰ অধীনত 47বিধ অত্যাৱশ্যকীয় অস্ত্ৰোপচাৰ সামগ্ৰী, 45বিধ পথ্য তথা বস্ত্ৰৰ লগতে 6বিধ অত্যাৱশ্যকীয় ৰাসায়নিক তথা সংক্ৰামক শক্তিনাশক যোগান ধৰা হ'ব। ইয়াৰ বাবে চৰকাৰৰ বছৰি 20 কোটি টকা খৰচ হ'ব। কেন্দ্ৰীয় পৰ্যটন মন্ত্ৰী প্ৰহ্লাদ সিং পেটেলে কৈছে যে পৰ্যটক থকা হোটেলসমূহৰ GST দৰ কম কৰাৰ ফলত দেশৰ পৰ্যটন খণ্ডটোৰ যথেষ্ট উন্নয়ন হ'ব। নতুন দিল্লীত আজি ভাৰতীয় পৰ্যটন বিপণনৰ পূৰ্বালোকন শীৰ্ষক সংবাদমেলত অংশগ্ৰহণ কৰি শ্ৰীপেটেলে এই কথা প্ৰকাশ কৰে। উল্লেখযোগ্য যে দেশৰ উৎপাদিত সামগ্ৰী আৰু পৰ্যটন কেন্দ্ৰসমূহৰ বিশ্ব বজাৰত প্ৰচাৰ কৰাৰ লক্ষ্যৰে ITM ইণ্ডিয়ান টুৰিজিম মাৰ্কেটৰ আয়োজন কৰা হৈছে। বিশ্বৰ 51খন দেশৰ 240তকৈও অধিক প্ৰতিনিধিয়ে এই বিপণনত অংশগ্ৰহণ কৰাৰ কথা। সদৌ টাই আহোম ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলাৰ সমিতিয়ে আজি পুৱা 5 বজাৰ পৰা অহা 28 ছেপ্টেম্বৰৰ পুৱা 8 বজালৈ 100 ঘণ্টীয়া ONGC বন্ধৰ আহ্বান জনাইছে। তৈলক্ষেত্ৰ ব্যক্তিগতকৰণ, নিবনুৱা সংস্থাপনৰ দাবী আৰু থলুৱা বিৰোধী নীতিৰ প্ৰতিবাদত আহ্বান জনোৱা এই বন্ধৰ ফলত কোম্পানীটোৰ স্বাভাৱিক কাম কাজ ব্যাহত হৈছে। উল্লেখযোগ্য যে যোৱা কিছু সময়ৰ ভিতৰত জিলাখনৰ কেইবাটাও স্থানীয় সংগঠনে ONGCৰ থলুৱা বিৰোধী নীতিৰ প্ৰতিবাদত ধাৰাবাহিকভাৱে তৃতীয়বাৰৰ বাবে ONGC বন্ধৰ দৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।